জুবিন দা তুমি ৯০ দশকত আহিলা যেতিয়া অসম হিন্দী গীতৰ ছাঁত মোহিত আছিল তুমি উঠিলা এটা নতুন প্ৰভাতৰ দৰে অসমীয়া সংগীতক দিলা নিজৰ নিশ্বাস নিজৰ আত্মা ১৯৯২ চন অনামিকাৰে আৰম্ভ হৈ প্ৰীতিৰ সুভাষে গানে কি আনে তোমাৰ গীতেৰে আৰম্ভ হৈছিল এটা নতুন যুগ নামৰ আগতে সুৰেৰে দিছিলা নিজৰ পৰিচয় তেতিয়া মই ৮ বছৰীয়া শিশুৰ হেঁপাহেৰে শুনিছিলো তোমাৰ গীত মোৰ কৈশোৰৰ প্ৰেম মোৰ জীৱনৰ পৃষ্ঠাসমূহ তোমাৰ গীতৰ সৈতে বয়স বাঢ়িছিল মোৰ মায়া মুক্তি পাখি সপোন মুখা বাঁহী প্ৰতিটো এলবাম মোৰ জীৱনৰ অধ্যায় ইয়াৰ তুমি আকাশৰ দৰে বেলেগ ৰৈ ৰৈ বিনালে তুমি অন্ধ শিল্পী তুমি নিস্বাৰ্থভাৱে সহায় কৰিছিলা অসংখ্য লোকক অন্যায় দেখি নীৰৱে থাকিব নোৱাৰিছিলা সত্যৰ বাবে কণ্ঠ তুলিছিলা নিৰ্ভীকভাৱে আৰু ঘেণ্টা কাকো খাতিৰ কৰা নাছিলা তুমি হিয়াৰ আমঠু হৈ উঠিলা মানুহৰ মৰমেৰে উপচি উঠিছিলা তুমি সেই মৰম উভতাই দিছিলা হৃদয়ৰ সকলো সুৰেৰে জুবিন দা তুমি মাথো সংগীতজ্ঞ নহয় তুমি আত্মাৰ স্বৰ তুমি অসমক একত্ৰ কৰিলা তোমাৰ সুৰেৰে তুমি শিকাই গলা শিল্পই মানুহক অমৰ কৰে আজি তুমি বিচৰাৰ দৰে মিলি গলা ব্ৰহ্মপুত্ৰৰ লগত কিন্তু তোমাৰ কণ্ঠ আজিও উৰে বতাহত তোমাৰ সুৰে আজিও আমাৰ শ্বাসৰ সৈতে মিলি থাকে জুবিন দা তুমি মহাপুৰুষ তুমি চিৰজীৱী তুমি অসমৰ হৃদয়ত আমাৰ সকলোৰে অন্তৰত তোমাৰ মায়াবিনী এতিয়া অসমবাসীৰ বাবে নতুন প্ৰাৰ্থনা আৰু তুমি থাকিবা চিৰদিন আমাৰ প্ৰাৰ্থনাৰ মাজত